অবশেষত বিবাহপাশত আবদ্ধ হবলৈ ওলাইছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাস। এইবাৰ তেওঁ ৰিয়েল লাইফত বিবাহত আবদ্ধ হবলৈ ওলাইছে, কিন্তু কাৰ সৈতে বিয়াত বহিব, দৰাজন কোন, কি কৰে, সকলো জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো চাই থাকিব শেষলৈকে। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। বিয়াৰ নীতি নিয়মসমূহ বৰ্তমান আৰম্ভ হ'ব ধৰিছে, লগতে তেওঁ ছ'চিয়েল মিডিয়াৰ যোগে শ্বেয়াৰ কৰিছে ভাত খোৱা নিয়মৰ কিছু দৃশ্য। পোনপ্ৰথমে আমি আমাৰ চেনেলৰ পৰা তেওঁ যুগ্ম জীৱনৰ অলেখ শুভকামনা জনালোঁ, পিছে তেওঁ স্বামী কোন, কি কৰে, সকলো জনাম আপোনালোকক। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ অনুগ্ৰহ কৰি চাই থাকক। জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে ভাত খোৱাৰ কিছু দৃশ্যহে সামাজিক মাধ্যমৰ যোগেদি শ্বেয়াৰ কৰিছে, কিন্তু বৰ্তমানলৈকে তেওঁ হ'বলগীয়া স্বামীজননো কোন, ক'ত ঘৰ আৰু তেওঁ কি চাকৰি কৰে এতিয়ালৈকে জানিবলৈ দিয়া নাই। যেতিয়া জনাব নিশ্চয় আপোনালোকক অৱগত কৰিম। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।